নমস্কার, জীৱনে খা চেনেললৈ স্বাগতম জনাইছোঁ। আজি একাদশী, ষষ্ঠীলা একাদশী, মাঘ মাহৰ কৃষ্ণপক্ষ একাদশীক ষষ্ঠীলা একাদশী বুলি কোৱা হয়। এইদিনা মানে আজি কলাতিলে এটা বিশেষ উপায় কৰিলে শ্ৰীহৰি বিষ্ণুৰ লগতে মা লক্ষীৰ কৃপা লাভ হয় আৰু বৰদান পায়। একাদশী তিথি 17 তাৰিখে মানে কালিৰ পৰাই আৰম্ভ, সন্ধ্যা 6:05ৰ পৰা হৈছে আৰু আজি 18 তাৰিখ সন্ধ্যা 4:03ত পালন হ'ব। এনে একাদশীত নিয়ম মানিলে, ব্ৰত পালন কৰিলে পুণ্য প্ৰাপ্তিৰ লগতে বহুত ভাগ্যশালী হয়। ভগৱানৰ কৃপাত সকলো দুখ দুৰ্গতি অন্ত হয়, পাপো খণ্ডন হয়, মনুষ্যৰ ভাগ্য উদয় হয়। যেতিয়া ভাগ্যই উদয় হয় তেতিয়া সকলো সুখ, সকলো সাংসাৰিক সুখ প্ৰাপ্তি হয়। যিহেতু মাঘ মাহ বহুত পবিত্ৰ মাহ, এই মাহত হোৱা একাদশীৰ বহুত মহত্ব আছে। মান্যতা আছে মাঘ মাহত দেৱ দেৱতীসকলেও পৃথিৱীলৈ আহে স্নান কৰে বুলি মনা যায়। পুৱা উঠি পবিত্ৰ পানী স্নান কৰি সূৰ্য দেৱতাক জল অৰ্পণ অৱশ্যেই কৰিব লাগে। ব্ৰত কৰিলে ব্ৰত কৰাৰ সংকল্প ল'ব লাগে, ভগৱান লক্ষ্মীনাৰায়ণক পূজা কৰি ব্ৰত কৰাৰ সংকল্প ল'ব লাগে। ব্ৰত কৰিলে কন্যাদান কৰাৰ সমান পুণ্য ফল পায়। ব্ৰত নকৰিলেও কিছুমান নিয়ম মানিও চলিব লাগে, গতিকে ভিডিঅ'টো শেষলৈকে চাব। ভাল পালে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব। যদি নতুন গৈ আহিছে বা আগতে কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা সেই ঘণ্টাটো টিপি দিব। মাঘ মাহৰ কৃষ্ণপক্ষৰ একাদশী, এই একাদশীত তিলৰ প্ৰয়োগে জীৱনলৈ ভাগ্য লৈ আহে, ভাগ্য উদয় হয়। প্ৰথমেই হৈছে গা ধোৱা পানীত কেইটামান তিল মিহলাই গা ধুব লাগে। তাৰ পাছত ভগৱান শ্ৰীহৰি বিষ্ণুক তিল অৰ্পণ কৰি পূজা কৰিব লাগে, তিলো অৰ্পণ কৰিব লাগে। ভগৱান শ্ৰীহৰি বিষ্ণুক তিল অৰ্পণ কৰিলে সমস্ত পাপৰ পৰা মুক্তি পায় আৰু মনোকামনাও পূৰ্ণ হয়। তিল সেইদিনা খাবও লাগে, তিলেৰে বনোৱা লাড়ু বা মিঠাই খাব লাগে। ভগৱান শ্ৰীহৰি বিষ্ণুক অৰ্পণ কৰি মানে প্ৰসাদ হিচাপে আগবঢ়াই পিছত খাব লাগে। পানীত তিল দিও সেই পানী খাব লাগে। কোনো দুখীয়া ব্যক্তিক সেইদিনা তিল দান দিব লাগে। তিল দান দিলে ভগৱান লক্ষ্মীনাৰায়ণৰ কৃপা লাভ কৰিব পাৰে, কামনা সিদ্ধিৰ হেতু তিল দান দিয়াটো শুভ। তিল দান দিলে ব্ৰত কৰাৰ সমানে পুণ্য ফল পায় আৰু তেওঁৰ ভাগ্য উদয় হয়। ব্ৰত যদি কৰে তেন্তে পাৰণ কাল কেতিয়া হ'ব? শাস্ত্ৰ অনুসৰি 19 জানুৱাৰী মানে কাইলৈ পুৱা 7:14ৰ পৰা 9:21ৰ ভিতৰত ব্ৰত খুলিব পাৰিব। অৱশ্যে দ্বাদশী তিথি সমাপ্ত হ'ব 19 তাৰিখে দুপৰীয়া 1:18 মানে কাইলৈ। মাছ মাংস, পিঁয়াজ, নহৰু, তেল আদি খাব নালাগে, মছলাও খাব নালাগে। ব্ৰহ্মচাৰী ব্ৰত পালন কৰি যদি মাটিত শয়ন কৰে তেতিয়াহ'লে ভগৱান শ্ৰীহৰি বিষ্ণুৰ কৃপা লাভ কৰিব। বিষ্ণুৰ মন্ত্ৰ জপ কৰিব লাগে, চাকি দিওঁতে বা যিকোনো সময়তে আপুনি বিষ্ণুৰ মন্ত্ৰ জপ কৰিব লাগে। ওম নমো ভাগৱতেই বাসুদেৱায় নমঃ বা ক্ৰীং কৃষ্ণায় নমঃ ক্ৰীং কৃষ্ণায় মন্ত্ৰ জপ কৰি আৰু কেতিয়াও নিগেটিভ চিন্তা কৰিব নালাগে। আশা কৰোঁ ভিডিঅ'টোৱে কিছু উপকৃত কৰিছে। ভিডিঅ'টো ভাল পালে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব। নমস্কাৰ।